হেল্ল' এভৰিওৱান, আজি আপোনালোকলৈ লৈ আহিছোঁ গাজৰ হালোৱা ৰেচিপি এটা। প্ৰথমতে এখন পিহনাত গ্ৰেট কৰি ল'ম গাজৰখিনি। তাৰপিছত এখন পেনত প্ৰায় 3-4 চামুচমান ঘি ল'ব লাগিব। ঘিতে বনাব লাগিব হালোৱা, কিয়নো গোন্ধটো ঘিৰ আহিব লাগিব, হেলদি হ'ব লাগিব বস্তুটো। গৰম হোৱাৰ লগে লগে মই প্ৰায় 1 কেজি মই লৈছিলোঁ গাজৰ। সেই গাজৰখিনি গোটেইখিনি মই সেই পেনখনত দি ভালকৈ ভাজি পেলাম। পেনখনত প্ৰায় ভৰ্তিয়ে হৈ গৈছে, দেখিছে নহয়? প্ৰথমতে মই দেখিছোঁ মোৰ পেনখনত ভালকৈ ধৰা নাই, গাজৰখিনি যেন পৰি যাব তেনেকুৱা লাগিছে। কিন্তু মই কৰোঁতে কৰোঁতে প্ৰায় জুৰি গ'ল, একো প্ৰব্লেম নহ'লে মই ধুনীয়াকৈ ভাজিব পাৰিলোঁ। এতিয়া অলপ ৰংটো বেলেগ হ'ল। ৰংটো বেলেগ হোৱাৰ পিছত মই লিডখন লগাই প্ৰায় 5 মিনিট সিজিবলৈ এৰি দিলোঁ। 5 মিনিট হোৱাৰ পিছত সিজা যেন লাগিল, আকৌ এবাৰ মই ভালকৈ লৰালোঁ। লৰাই দেখিছেই কালাৰটো আৰু অলপ বেলেগ ধৰণৰ হৈ গ'ল। তেনেকৈ তেনেকৈ মই গোটেইখিনি ভালকৈ সিজিবলৈ এৰি দিলোঁ। এখন পেনত যেতিয়া আমি হালোৱাখিনি বনাবলগীয়া হয়, তেতিয়া আমি লিডখন লগোৱা আৰু উঠোৱা এনেকুৱা ধৰণে প্ৰচেছটোতে আমি কৰিবলগীয়া হয়। এতিয়া আমাৰ ইয়াত কি কি দিয়া হ'ব? চেনি দিম, পাউডাৰ গাখীৰ দিম, পিষ্টা আমি শেষত দিম, আলমণ্ড দিম, কাজু দিম, খিচমিচ দিম, তেজপাত দিম, তাৰপিছত ইলাচি দিম। এই গোটেইখিনি মিলি আমি শেষত দি দিম। ইলাচিকেইটা মই খুন্দি দিম। এতিয়া চাওক, প্ৰথমতে সিজাৰ পিছতে গাখীৰ দি আৰু অলপ দেৰি আমি ভালকৈ সিজাব লাগিব। মই গাখীৰখিনি লৈছিলোঁ ভালকৈ উতলাই ডাঠ কৰি লোৱা। এইখিনি গোটেইখিনি ভালকৈ লৰাই ল'ম। এতিয়া ইয়াতে দিলোঁ পাউডাৰ গাখীৰ। পাউডাৰ গাখীৰখিনি ভালকৈ আকৌ মিক্স কৰি দিম। এতিয়া দিম চেনি। চেনিখিনিও আমি ভালকৈ মিক্স কৰি দিম। তেজপাতখিনি মই মাজতে দি দিলোঁ আৰু আকৌ লিডখন লগাই দিছিলোঁ ভালকৈ উতলিবৰ কাৰণে। গাখীৰ আৰু গাজৰখিনি ভালকৈ মিক্স হ'ল। তাৰপিছত দিলোঁ কাজু, খিচমিচ দি পেলাই মই আকৌ এবাৰ লৰালোঁ। এয়া ৰেডি হৈ গৈছে, ধুনীয়াকৈ মিহলি হৈ গ'ল, ধুনীয়া এটা ৰং হৈ আহিলে। শেষত মই ইলাচি গুড়ি খুন্দি পেলাই দি দিলোঁ। এতিয়া বল এটাত ধুনীয়াকৈ ছাৰ্ভ কৰিম। এইখিনিতে কৈ থ'লোঁ যে ইয়াতে মোক লাইক এটা কৰিব, কমেণ্ট এটা কৰিব আৰু নতুনকৈ চাই থকাসকলে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া ইয়াত দি দিম ক্ৰীম। ক্ৰীমখিনি ভালকৈ মই দি দিলোঁ ওপৰতে। এতিয়া পিষ্টা, আলমণ্ড ধুনীয়াকৈ কাটি এয়া পৰিৱেশন কৰিব পৰা হৈ গ'ল। খুব তৃপ্তিৰে খালোঁ। ইমান দেৰি চাই থকাৰ বাবে সকলোকে ধন্যবাদ জনালোঁ।